অসমীয়া ভাষাই ধ্রুপদী ভাষাৰ স্বীকৃতি লাভ কৰাক থিম হিচাপে লৈছে এবাৰ নেপালী প্ৰতি সার্বজনীন যুব সংঘ। হয়, আমি দেখাবলৈ লৈছো মধ্য তেজপুৰ যুব সংঘৰ উদ্যোগত নেপালী প্ৰতি যে প্ৰতি বছৰে ধাম ধুমেৰে দুৰ্গা পূজা অনুষ্ঠিত কৰি আহিছে আৰু ব্যতিক্ৰম এইভাবে এইখন দুৰ্গা পূজা এইবুলি, কিন্তু তেওঁলোকে অসমীয়া ভাষাৰ স্বীকৃতি যি লাভ কৰিছে ধ্ৰুপদী ভাষা তাক তেওঁলোকে মূল থিম হিচাপে লৈছে আৰু এক সুন্দৰ পূজা মণ্ডপ তেওঁলোকে নিৰ্মাণ কৰিছে আৰু অসমীয়া বৰ্ণমালা আৰু অসমীয়া ভাষা সাহিত্য সংস্কৃতি চহকী কৰা স্বনামধন্য যিসকল বৰ্ণ ব্যক্তি তেওঁলোকৰো ইয়াত তেওঁলোকে আলোকচিত্ৰ ইয়াত আঁৰি দিছে আৰু দেখা পোৱা গৈছে যথেষ্ট এইবাৰ সমাদৰ লাভ কৰিছে এই শাৰদীয় দুৰ্গোৎসৱক। আৰু নিশা আমি প্ৰত্যক্ষ কৰিছিলোঁ বীৰ দি বাট নোপোৱা এক অৱস্থা, যথেষ্ট সংখ্যক লোকৰ সমাগম হৈছিল আৰু আমি উল্লেখ কৰিছোঁ যে অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ যিটো বিষয় তাক মূল থিম হিচাপে লৈছে এইবাৰ মধ্য তেজপুৰ যুৱ সংঘৰ উদ্যোগত নেপালী প্ৰতীক যি পূজা অনুষ্ঠিত কৰি আহিছে তাত। আৰু আমি দেখুৱাইছোঁ দেৱী দুৰ্গাক অসমীয়া পৰম্পৰাগত জাতীয় সাজত তেওঁলোকে উপস্থাপন কৰিছে আৰু কাষত এয়া ইউনিফৰ্মত বিদ্যালয়লৈ যোৱাৰ এক দৃশ্য দেখুৱাইছে আৰু দেখা গৈছে ইউনিফৰ্ম পিন্ধি কান্ধত ফ্লাক্স লৈ গণেশ কণমানি গণেশ এনেদৰে তেওঁলোকে এক নতুন বাৰ্তা দিয়াৰ প্ৰয়াস কৰিছে। মই যিহেতু কমিটিয়ে জড়িত বিষয়ববীয়াসকল আছে মই তেওঁলোকৰ লগত কথা পাতিম। কি ক'ব, এটা নতুন চিন্তা নতুন থিম। অঁ, নতুন এইটো অসমীয়া ভাষাটো নতুন এবাৰ এবাৰ ইয়াত পাইছে স্বীকৃতি পাইছে, সেইকাৰণে আমি এটা নতুন চিন্তা কৰিছোঁ যে অসমীয়া ভাষাটোত মেইনলি মানে অল ইণ্ডিয়া বেচিছত এটা ইয়ে কৰাৰ কাৰণে মেছেজ দিয়াৰ কাৰণে। নতুন প্ৰয়াস এটা প্ৰথমতে শাৰদীয় শুভেচ্ছা গ্ৰহণ কৰিব মধ্য তেজপুৰ যুৱ সংঘৰ পৰা আৰু ইয়াতে আমি যিটো নেকি অসমৰ যিটো আমাৰ যিটো ভাষা সেই ভাষাটো আজিৰ যিটো নৱপ্ৰজন্ম তেখেতসকলে মেক্সিমাম ইংৰাজী মিডিয়ামত পঢ়ে, যিটো অ আ ক খ এইবিলাক বস্তু যাতে দেখাই নাপায়। তো আমি ভাবিছোঁ সেইটো বস্তু এটা সেই থিমটো লোৱাটো ভাল, যে এইটো আমাৰ অসমৰ যিবিলাক এটা গৌৰৱ বা আমাৰ যিটো ভাষা সেইটো লৈ পেলাই আমি স্বাভাৱিকতে গৌৰৱৰ মুহূৰ্ত। আৰু দেখা পোৱা গৈছে যি থিম হিচাপে লৈছে বাছি মধ্য তেজপুৰ যুৱ সংঘই আৰু দেখা পোৱা গৈছে যথেষ্ট সংখ্যক লোকৰ সমাগম দেখিছোঁ, সকলোৱে প্ৰশংসা কৰিছে, নিশা আমি প্ৰত্যক্ষ কৰিছোঁ যথেষ্ট সংখ্যক লোক ইয়াত। হয়, যোৱা পৰহি যোৱাকালি যথেষ্ট হৈছে, আজিও আমি অলমষ্ট অঞ্চলৰ পৰা 100,000 মানুহ আহে যেন ভাবিছোঁ আৰু আহি কিনে এনেকৈ ভাল পায়। বতৰে আমাক অলপ ডিষ্টাৰ্ব দিছে, যেতিয়া আমাৰ ৰাস্তাৰ ঘাটত বহুত মেছেজ দিছিলোঁ আমি, আমাৰ খাদ্যবিলাকে যিবিলাক মেছেজ দিছিলে আমাক, আমি বহুতে জনা নাছিলোঁ আগতে, যিবিলাক মেছেজ বহুত কষ্ট কৰি আমি ওলাইছোঁ, ওলাই কিনে আমি আমি মানুহক দেখুৱাৰ কাৰণে চেষ্টা কৰিছিলোঁ। তথাপি সন্ধিয়া মানে যিমানখিনি দিছে ৰাতি অলপ বেছি ৰাতিকৈ অলপ ডিষ্টাৰ্ব পাইছোঁ, আনি আনিকৈ কষ্ট কৰি আনিব লাগে, আকৌ লগাব লাগে, আকৌ লগাইছে, এনেকৈ যিমানখিনি মেছেজ পাইছে দেখাই আছে। মহৎ লোকৰ বাণীকে ধৰি যিসকল বৰ্ণ ব্যক্তি সেইসকলৰ কিছু ফটো তেওঁলোকে আঁৰি দিছিল, কিন্তু বতৰ বিধি পথালি দিছে আৰু দেখুৱাইছোঁ সামগ্ৰিকভাৱে এই পৰিৱেশ আৰু যি এই নতুন থিম হিচাপে যিহেতু লৈছে আৰু যুৱ প্ৰজন্মৰ প্ৰতিনিধি আছে কি ক'ব। নহয়, মই ইয়াত চাব আহিছোঁ, বহুত ধুনীয়া বনাইছে মধ্য তেজপুৰ যুৱ সংঘই আৰু সিহঁতে অসমীয়া ভাষা যিহেতু বিলুপ্ত হৈ গৈছিল লাহে লাহে আকৌ সিহঁতে আনিছে আৰু যিহেতু আমাৰ অসমীয়া ভাষাৰ ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি প্ৰদান কৰিছে আৰু ধ্ৰুপদী ভাষা 1500 বা 2000 বছৰ ভাষা এটা যিহেতু চলি আছে সেইটো কাৰণে আমাৰ অসমীয়া ভাষা ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিছে আৰু আশা কৰোঁ অসমীয়া ভাষাটো কিছুমান আছে নহয় ইংৰাজী পঢ়ি অসমীয়া ভাষা ক'বলৈ লাজ পায়, মই আশা কৰোঁ আজিৰ পৰা অসমীয়া ভাষাটো আমাৰ মধ্য তেজপুৰ যুৱ সংঘৰ পৰা অসমীয়া ভাষাটো আৰু মানে কি ক'ম মানে বেছিয়ে মানে আগবাঢ়ক, চবে জানক, চবে শিকক। আমি এনেদৰে দেখুৱাইছোঁ এতিয়া আজি এই যি মধ্য তেজপুৰ যুৱ সংঘৰ উদ্যোগত যি অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰাক লৈ যি থিম হিচাপে লৈ বাছি ল'লে আৰু তাৰ পৰিপ্ৰেক্ষিতত এতিয়া দেখা গৈছে যথেষ্ট সংখ্যক লোক এই পূজা মণ্ডপত উপস্থিত, সকলোৱে এই যি নতুন প্ৰচেষ্টা তাক আদৰণি জনোৱা পৰিলক্ষিত হৈছে।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।